আমার মাঝে উপস্থিত হয়েছে আমাৰ মাধৱদেৱ বৰপদৰেণুৰে ৰঞ্জিত আমাৰ এই ৰামদিয়া অঞ্চলৰ মাজৰকুৰি গাঁৱৰ এখন শ্ৰীশিক্ষাৰ বিশেষ অনুষ্ঠান ৰামদিয়া ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় 1971 চনত এই বিদ্যালয়খন স্থাপিত হৈছিল বিভিন্ন ঘাট প্ৰতিঘাতৰ মাজেৰে সেই সময়ৰ মহানুভৱ ব্যক্তিসকলৰ একান্ত প্ৰচেষ্টাত কিছুমানে মাটি দান কৰিছে কিছুমানে নিজে গৃহ সাজি দিছে নিজৰ কান্ধত মানে ভাৰ বৈ ইত্যাদি বা কিছুমানে ধান চাউল কাটি সেইবিলাক বিক্ৰী কৰি যিখিনি পইচা পায় সেনেকুৱা এটা দুখীয়া অৱস্থাৰ পৰা সেই মানুহবিলাকে দান দক্ষিণাৰে আজিৰ এই বৃহৎ বিদ্যালয়খন স্থাপিত হৈছে তাত মই অধ্যক্ষ হিচাপে ইয়াত অহাৰ পিছত মোৰ ভাল লাগিছে এইকাৰণে যে 50 বছৰীয়া সেই সুদীৰ্ঘ পৰিক্ৰমাৰ অন্তত আজিৰ এই সোণালী জয়ন্তী মহোৎসৱটো মই পালন কৰিবলৈ পাইছোঁ যদিও আমাৰ সোণালী জয়ন্তী মহোৎসৱ 2020 চনতে আৰম্ভ হৈছিল সেইটো প্ৰাৰম্ভিক যিটো আমাৰ প্ৰগ্ৰেম কিন্তু আমাৰ কোভিডকালীন পৰিৱেশৰ বাবে অলপ পিছুৱাই আজি আমি সামৰণি অনুষ্ঠান আৰম্ভ কৰিবলৈ পাইছোঁ